তেতিয়াহ'লে সেইটো কোনখন এক্টৰ মতে হ'ব আমি আই পি চি চালে নহ'ব, ভাৰতীয় ন্যায় সংহিতাখন চাব লাগিব। তাৰ কিছু মই কৈ দিওঁ বেচিক কিছুমান ফিচাৰ্ছ, পিছত আপোনালোকে একচুৱেলি অলপ চাব লাগিব লকেইটা, চালেহে আপোনালোকে অলপ চিন্তাও কৰিছে যে এই ব্যৱস্থাই চৰকাৰক খুব অত্যাধিক পাৱাৰ দিব নেকি, একদম পাৱাৰ কনফাৰ কৰিছে নেকি, তেনেধৰণৰ কথা বতৰা নচলা নহয়, সকলো কথাতে পজিটিভ এণ্ড নেগেটিভ আছপেক্ট থাকে, কিন্তু এতিয়া ক্ৰিটিকসকলে এইখিনি কথা আলোচনা কৰিছে। এতিয়াই আমি আচলতে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।